দৈনিক টাইমৰ দৰ্শকসকলক স্বাগতম জনাই অন্য এটা প্ৰতিবেদনৰ সৈতে ষ্টুডিঅ'ত মই বিমান। জাগীৰোড মহাবিদ্যালয়ত অসমীয়া সাপ্তাহিক নতুন সংবাদ কাকতৰ শুভ উন্মোচন। 2010 চনৰ পৰা প্ৰকাশ হৈ অহা অসমীয়া নতুন সংবাদ মাহেকীয়া কাকতখন 21 অক্টোবৰ বুধবাৰৰ পৰা সাপ্তাহিক কৰা হয় আৰু শুভ উন্মোচন কৰা হয় জাগীৰোড মহাবিদ্যালয়ত। জ্যেষ্ঠ সাংবাদিক ডালিম ফুকনে সঞ্চালনা কৰা অনুষ্ঠানটিত জাগীৰোড মহাবিদ্যালয়ৰ অধ্যক্ষ ডক্টৰ ভৱেন চন্দ্ৰ নেওগে বন্তি প্ৰজ্বলন কৰে। এটি বৰগীতেৰে আৰম্ভ হোৱা অনুষ্ঠানটিত বিশিষ্ট অতিথি হিচাপে উপস্থিত থাকে শ্ৰীযুত নাৰায়ণ ৰাদু কাকতি। তেওঁ তিৱা লোক সংস্কৃতি গৱেষক তথা প্ৰাক্তন মুখ্য কাৰ্যবাহী সদস্য তিৱা সাহিত্য পৰিষদৰ। ডক্টৰ খগেন শৰ্মা সত্ৰীয়া সংগীত মহাবিদ্যালয়ৰ অধ্যক্ষ, অসম সত্ৰীয়া শিক্ষক সমাজৰ অধ্যক্ষ। অসমীয়া নতুন সংবাদ কাকতখনৰ শুভ উন্মোচন কৰে শব্দৰত্ন বঁটা প্ৰাপক বিশিষ্ট সাহিত্যিক তথা আৰক্ষী অধীক্ষক ডক্টৰ নন্দ সিং বৰকলাই। অনুষ্ঠানটিৰ শলাগৰ শৰাই আগবঢ়ায় ৰাজীৱ চহৰীয়াই। উক্ত অসমীয়া নতুন সংবাদ কাকতৰ মুখ্য সম্পাদক ডালিম ফুকন আৰু সম্পাদক পৰমানন্দ ডেকা। যে অসম চুক্তি লেখা কথাখিনিত গৈ কেন্দ্ৰীয় চৰকাৰৰ সুদক্ষ প্ৰশাসনীয় বিষয়াৰ ভাষা প্ৰয়োগৰ ক্ষেত্ৰতে চুক্তিখন অধিক মনোগ্ৰাহী আৰু পঢ়িবলগীয়া। চুক্তি মতে আন্তঃৰাষ্ট্ৰীয় সীমাবিবাদ মানি লোৱাৰ পিছত সম্ভৱ হ'লে বিদেশীক খেলা হ'ব। ইন্দিৰা মুজিব চুক্তি মতে সেই পথ বন্ধ, অৰ্থাৎ তলাটো তাতেই মাৰি দিছে। আৰু যিসকলে মোক আন্দোলনত ৰখাবলৈ নাহা বুলি কয় সেইসকলে চোন নিজেই নিজৰ হেৰিটো ৰুমটো নিজে নিজ তলা মাৰি দিব। নিৰঞ্জন দাসৰ ৰিপৰ্ট, দৈনিক টাইম।